গুড মৰ্ণিং ষ্টুডেণ্ট, মই তোমালোকৰ লগত আলোচনা কৰিব গৈ আছোঁ। আজি তোমালোকৰ ষষ্ঠ শ্ৰেণীৰ অংকুৰণ অৰ্থাৎ অসমীয়া পাঠ্যপুথিৰ লেচন নাম্বাৰ 6 মিত্ৰা মিত্ৰ, এই পাত্ৰীৰ যি ভাষা অধ্যয়নৰ ব্যৱহাৰিক ব্যাকৰণৰ আগৰ ভিডিঅ'ত মই তোমালোকৰ লগত আলোচনা কৰিছিলোঁ, সন্ধি ভঙা সন্ধিৰ বিষয়ে আলোচনা কৰিছোঁ তোমালোকৰ লগত। গতিকে তাৰ পিছৰ যি 6 নম্বৰ প্ৰশ্ন, তলৰ শব্দবিলাকৰ সন্ধি ভঙা আৰু কি সন্ধি লিখা, সেই সন্ধি ভাঙিব দিছে আৰু কি সন্ধি লিখিব দিছে, এইখিনি আলোচনা কৰিব গৈ আছোঁ। গতিকে তোমালোকে ভিডিঅ'টো শেষলৈকে চাবা আৰু মনোযোগ দি ভিডিঅ'টো চাবা, যাতে তোমালোকে সহজতে বস্তুখিনি বুজিব পাৰা। গতিকে আমি আগবাঢ়ি যাওঁ বোলা। এতিয়া 6 নম্বৰ প্ৰশ্নটো আমাৰ কি আছিলে? 6 নম্বৰ প্ৰশ্নটো আছিলে আমাৰ সন্ধি ভাঙিব লাগে আৰু কি সন্ধি হয় আমি ক'ব লাগে। গতিকে ইয়াত দিছিলে মিত্ৰা মিত্ৰ, আমি ইয়াক সন্ধি ভাঙি দিলে হ'ব মিত্ৰ যোগ অমিত্ৰ, সেইটো হ'ব স্বৰসন্ধি। স্বৰসন্ধি হ'ল প্ৰথম বৰ্ণৰ শেষৰ আখৰ আৰু দ্বিতীয় বৰ্ণৰ প্ৰথম আখৰ যদি স্বৰবৰ্ণ হয় তেতিয়াহ'লে তাক স্বৰসন্ধি বুলি কয়। অৰ্থাৎ স্বৰবৰ্ণ স্বৰবৰ্ণৰ লগত সংযোগ হ'লে, একলগ হ'লে সেইটো স্বৰসন্ধি হয়। গতিকে মিত্ৰা মিত্ৰ এইটো স্বৰসন্ধি। স্বৰ্ণালংকাৰ এইটো স্বৰ্ণ যোগ অলংকাৰ, এইটো স্বৰসন্ধি। স্বৰ্ণ অ এটা উচ্চাৰণ হৈছে, এইটো অ আৰু অ, গতিকে স্বৰবৰ্ণ যুক্ত হৈছে, গতিকে এইটো স্বৰসন্ধি। শুদ্ধা শুদ্ধি অৰ্থাৎ শুদ্ধ অশুদ্ধি, এইটো হ'ল স্বৰসন্ধি। শুদ্ধ ধ অ এটা উচ্চাৰণ হৈছে আৰু গতিকে হ'ল অ, গতিকে কি হ'ল এইটো স্বৰসন্ধি। তাৰপিছত পুৰস্কাৰ, পুৰ যোগ কাৰ, এইটো হ'ল বিসৰ্গ সন্ধি। অৰ্থাৎ ইয়াত বিসৰ্গ ব্যঞ্জন বৰ্ণৰ লগত যোগ হৈছে, অৰ্থাৎ বিসৰ্গ যদি যোগ হয় সেইটো বিসৰ্গ সন্ধি হয়। হ'ল উদ্ধাৰ, উদ যোগ ধাৰ, উদ্ধাৰ, অৰ্থাৎ এইটো কি সন্ধি? ব্যঞ্জন সন্ধি। এতিয়া ব্যঞ্জন সন্ধি কাক কয়? ব্যঞ্জন বৰ্ণৰ লগত ব্যঞ্জন বৰ্ণ বা ব্যঞ্জন বৰ্ণৰ লগত স্বৰ বৰ্ণ যদি যুক্ত হয় তেতিয়াহ'লে তাক ব্যঞ্জন সন্ধি বুলি কোৱা হয়। এতিয়া উদ ব্যঞ্জনন্ত আৰু ধ এই দুটা যোগ হৈছে, গতিকে দুয়োটাই ব্যঞ্জন বৰ্ণ, গতিকে ব্যঞ্জন বৰ্ণৰ যোগ হৈছে কাৰণে ই ব্যঞ্জন সন্ধি। জগন্নাথ, জগত যোগ নাথ, এইটো ব্যঞ্জন সন্ধি। গতিকে এইখিনি তোমালোকে লিখি ল'বা, লিখি লৈ অনুশীলন কৰিবা। গতিকে আমি পিছৰ যি 6 নম্বৰ প্ৰশ্ন আলোচনা কৰিলোঁ, পিছৰ 7 নম্বৰ প্ৰশ্নটো আমি কি আছে চাওঁ। তে 7 নম্বৰ প্ৰশ্নটোত আমি যোৱাৰ লগে লগে চোৱা কি দিছে, ইয়াতে সন্ধিটো ভাঙি দেখাইছে কিন্তু পিছত কি কৈছে, এখন চাৰ্ট বনাই দিছে, স্বৰসন্ধি ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি বাচিব দিছে। গতিকে স্বৰসন্ধি আৰু ব্যঞ্জন সন্ধি আৰু বিসৰ্গ সন্ধি আমি এই সন্ধিকেইটাৰ পৰা, সন্ধি ভঙাকেইটাৰ পৰা বাচিবলৈ আমি ইয়াতে লিখিব লাগে। এতিয়া উদগতি, উদযোগ গতি, এইটো কি হ'ল ব্যঞ্জন সন্ধি, এইটো ব্যঞ্জন সন্ধি। এয়া জনৈক, জন যোগ এক, জন জ ন ন ন বুলি কোৱাৰ লগে লগে নটোৰ পিছত অ এটা আমাৰ উচ্চাৰণ হয়, অ আৰু এ, গতিকে এইটো স্বৰবৰ্ণ দুইটা যোগ হ'ব, গতিকে এইটো জনৈকটো হ'ল স্বৰসন্ধি, ইয়াত লিখি দিছে চোৱা। তাৰপিছত বিসৰ্গ সন্ধি দুৰ্নীতি, এই দুৰ্নীতি দু যোগ নীতি, গতিকে দুৰ্নীতি, এইটো বিসৰ্গ আছে গতিকে বিসৰ্গ সন্ধি। গতিকে যিকেইটা আমাৰ ইয়াতে দিছে গোটেইকেইটা মই এই চাৰ্টখনত আমি এতিয়া লিখিম। এতিয়া লিখিব যাওঁতে চোৱা কোনকেইটা হ'ব কোনটো সন্ধিত আমি চাম, গতিকে তোমালোকে কিতাপৰ সৈতে মিলাই চাবা
আৰু চাৰ্টখনত তোমালোকে এনেকৈ পুৰ কৰি ল'বা, ল'লে তোমালোকৰ কি হ'ব, সুবিধা হ'ব আৰু তোমালোকে তেনেকৈ কি কৰিবা, অনুশীলন কৰিবা। কি কৈছে চোৱা, জনৈক স্বৰসন্ধিত জনৈক প্ৰত্যেক দেৱেশ্বৰ প্ৰত্যুত্তৰ আৰু লোকাচাৰ, এইটো হ'ল স্বৰসন্ধি। আকৌ ব্যঞ্জন সন্ধিত কি হ'ব, উদ্গতি সংস্কৃত গংগুমি আৰু উল্লাস, গংগুৰ্মী নে গংগুৰ্মী ওপৰৰ ৰেপ আছে দেই, গংগুৰ্মী, তাৰপিছত উল্লাস, এইকেইটা হ'ল ব্যঞ্জন সন্ধি। তাৰপিছত বিসৰ্গ সন্ধিকেইটা হ'ল দুৰ্নীতি নিস্বাৰ্থ তপোবন, এইকেইটা হ'ল বিসৰ্গ সন্ধি। গতিকে এইখিনি তোমালোকে তোমালোকৰ বহীত লিখি ল'বা, লিখি লৈ অনুশীলন কৰিবা। গতিকে চোৱা এইকেইটা চোৱাচোন, প্ৰত্যুত্তৰ প্ৰতিযোগ উত্তৰ, প্ৰত্যুত্তৰ দেৱেশ্বৰ দেৱযোগ ঈশ্বৰ, সন্ধি ভঙাকেইটা চোৱা আৰু মনোযোগী, আৰু পৰীক্ষাত তোমালোকৰ সন্ধি ভাঙিব দিব, যোৰা লগাব দিব, এইখিনি দি দিব, তোমালোকে এইখিনি লিখিব লাগিব, বা এইখিনি দিব এনেকৈ ভাঙি দেখাব লাগিব। দেৱেশ্বৰটো দি দিলে তেতিয়া তুমি লিখিব লাগিব দেৱযোগ ঈশ্বৰ, প্ৰশ্নটো আহিব সন্ধি ভঙা, আৰু দেৱযোগ ঈশ্বৰ বুলি দিব সন্ধি যোৰা লগোৱা, তেতিয়া আমি লিখিম দেৱযোগ ঈশ্বৰ সমান দেৱেশ্বৰ। দুৰ্নীতি দুযোগ নীতি, দুৰ্নীতি প্ৰত্যেক প্ৰতিযোগ এক, সংস্কৃত সমযোগ কীট, গংগুৰ্মী গংগা যোগ উৰ্মী, গতিকে এইটো কি হ'ল গংগুৰ্মী, লোকাচাৰ লোকযোগ আচাৰ, নিস্বাৰ্থ নি যোগ স্বাৰ্থ, এইটো কি নিস্বাৰ্থ নি, উল্লাস উদযোগ লাহ, গতিকে এইটো কি সন্ধি হ'ব, এইটো ব্যঞ্জন সন্ধি, ব্যঞ্জন বৰ্ণ আৰু ব্যঞ্জন বৰ্ণ যুক্ত হৈছে, গতিকে এইটো কি হ'ল উল্লাসটো হ'ল ব্যঞ্জন সন্ধি। তাৰপিছত তপোবন তপ যোগ বন, গতিকে তপোবন এইটো বিসৰ্গ সন্ধি। গতিকে তোমালোকৰ লগত মই সন্ধি তোমালোকৰ পাঠ নম্বৰ ছয় যি মিত্ৰামিত্ৰ পাঠটো আছে তাৰ যি সন্ধি ভঙা যোৰা লগোৱা অৰ্থাৎ সন্ধিৰ যি ব্যাকৰণৰ সন্ধি ভাগটো তোমালোকৰ লগত আলোচনা কৰিলোঁ, কেনেকুৱা পালে জনাবা, আৰু কিবা যদি অসুবিধা থাকে আছে তোমালোকে মোক কমেণ্ট কৰি জনাবা, মই তোমালোকক বুজাই দিবৰ কাৰণে চেষ্টা কৰিম। পৰৱৰ্তী সময়ত এই পাঠটোৰ প্ৰশ্নখিনি তোমালোকৰ লগত আলোচনা কৰিম। গতিকে মোৰ ভিডিঅ'বিলাক চাই থাকিবা, চেনেলটো যদি এতিয়াও ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা এনেধৰণৰ ভিডিঅ'সমূহ পাবৰ কাৰণে, আৰু লগ বন্ধুৰ লগত ভিডিঅ'বিলাক শ্বেয়াৰ কৰি দিবা যাতে সকলোৱে ভিডিঅ'বিলাক চাই কথাখিনি বুজিবলৈ সক্ষম হয়। গতিকে আজিলৈ ইমানতে সামৰণি মাৰিলোঁ, পৰৱৰ্তী সময়ত পিছৰ প্ৰশ্নখিনি আলোচনা কৰিম। গতিকে আজিলৈ আহোঁ, বাই বাই।